অসমীয়া যুৱকে বিশ্ব দৰবাৰত আকৌ জিলিকালে অসমীয়াৰ স্বাভিমান গামোচাক। প্ৰথমে অসমীয়াৰ নিভাজ গামোচাই পালে জি আই টেক, আৰু এইবাৰ ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছ আৰু এছিয়া বুক অৱ ৰেকৰ্ডছত জিলিকিল গামোচাখন। প্ৰথমতে চিনাকি কৰাই দিছোঁ এই যুৱকজনক। এওঁ ধেমাজি জিলাৰ 3 নং লতাক গাঁৱৰ মনোৰঞ্জন পেগু। মনোৰঞ্জনৰ আছে অলেখ প্ৰতিভা, অত্যুৎসাহী মনোৰঞ্জনৰ আছে বিশ্বজিনাৰ অজস্ৰ সপোন। আৰু এই গামোচাখনৰ জৰিয়তে মনোৰঞ্জনে নিজৰ নাম সন্নিৱিষ্ট কৰিলে ইণ্ডিয়া আৰু এছিয়া বুক অৱ ৰেকৰ্ডছত। মনোৰঞ্জনে অংকন কৰা গামোচাখনৰ দৈৰ্ঘ্য মাত্ৰ 10.5 চেণ্টিমিটাৰ আৰু প্ৰস্থ মাত্ৰ 4.5 চেণ্টিমিটাৰ। মনোৰঞ্জনৰ এই সফলতাই পুনৰ ৰাষ্ট্ৰীয় আৰু বিশ্ব দৰবাৰত জিলিকাই তুলিলে অসমৰ স্বাভিমানী গামোচাখনক। সেই সপোন আশা ৰাখিয়ে এটা সৰু সামুকৰ খোলাত প্ৰাণ দিলে অসমীয়াৰ স্বাভিমান গামোচাক। অতি নিখুঁতভাৱে সামুকৰ খোলাৰ ওপৰত অংকন কৰি উলিয়ালে মনোৰঞ্জনে এইখন গামোচা। কেৱল এয়াই নহয়, মনোৰঞ্জনে শিলগুটিত প্ৰাণ দিব পাৰে বিভিন্ন প্ৰতিচ্ছবি। মনোৰঞ্জনে শিলগুটিত প্ৰাণ দিয়া বিভিন্ন ছবি ইতিমধ্যে সামাজিক মাধ্যমত চৰ্চিত হৈ পৰিছে। বহুতৰ হৃদয় জয় কৰা মনোৰঞ্জনে আত্মবিশ্বাসী হৈ পৰিছিল এই কলাত পাৰদৰ্শিতা দেখুৱাবলৈ। এই আত্মবিশ্বাসী সফল কৰি তুলিলে আজি মনোৰঞ্জনক। অজস্ৰ সপোন বুকুত ৰাখি আৰু বিভিন্ন ক্ষেত্ৰত বিশ্ব দৰবাৰত ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত অসমক জিলিকাই তোলাৰ চেষ্টা কৰিছে তেওঁ। কেৱল ছবিয়ে নহয়, মনোৰঞ্জনৰ আছে আন এক প্ৰতিভাও। মনোৰঞ্জনে কৰে সুন্দৰ বাঁহী বাদন। মনোৰঞ্জনে বিভিন্ন সংগীতত দিয়া বাঁহীৰ লগৰো ইতিমধ্যে সামাজিক মাধ্যমত চৰ্চিত হৈছে। মনোৰঞ্জনলৈ আমিও জনাইছোঁ অলেখ শুভকামনা। লক্ষণীয় যে মনোৰঞ্জন ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ এজন প্ৰাক্তন ছাত্ৰ। ৰেকৰ্ডছত নিজৰ নাম অন্তৰ্ভুক্ত কৰিবৰ কাৰণে অসমৰ স্বাভিমান, অসমীয়া জাতিৰ স্বাভিমান, আটাইতকৈ সৰুকৈ অসমীয়া ফুলাম গামোচাখন আমুখৰ খোলাত অংকন কৰি নিজৰ নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হৈছোঁ। ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছ বা এছিয়া বুক অৱ ৰেকৰ্ডছত নিজৰ নাম সন্নিৱিষ্ট কৰিবৰ কাৰণে মোৰ এনেধৰণৰ কোনো লক্ষ্য বা উদ্দেশ্য নাছিল। মই যিহেতু ইয়াৰ আগতেও শিলত ছবি অংকন কৰিছিলোঁ আৰু শিলত ছবি অংকন কৰাৰ আগতেও মই আৰ্ট পেপাৰ বা এনেধৰণৰ কাগজ পত্ৰসমূহতো বিভিন্ন ধৰণৰ চিত্ৰ অংকন কৰিছিলোঁ। আৰু পেঞ্চিল পত্ৰইতে হওক বা কলমেদি হওক বা পেন পত্ৰইতে হওক, এনেবোৰ চিত্ৰ অংকন কৰি নিজৰ মনৰ ভাৱবোৰ প্ৰকাশ কৰিব বিচাৰিছিলোঁ। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।